নমস্কাৰ প্ৰিয় দৰ্শক ডিডি অসমৰ বাতৰি বিভাগৰ অনুষ্ঠান বৰ্ষান্তলৈ আপোনালোকক স্বাগতম জনাইছো সময়ৰ দেউকাত আৰু এটা বৰ্ষ অতীত হ'ল 2022 বৰ্ষটো সমগ্র বিশ্বৰ বাবে এটা প্ৰত্যাশা এটা নতুন প্ৰভাত কিয়নো বিগত দুটা বছৰে কোভিড মহামাৰীয়ে কুঙা কৰা বিশ্বৰ জনজীৱন আৰু অৰ্থনীতি 2022 বৰ্ষত মূৰ দাঙি উঠিবলৈ আৰম্ভ কৰে প্ৰিয় দৰ্শক 2022 বৰ্ষটো অসমৰ বাবেও কিছু উত্থান পতন আশা প্ৰত্যাশাৰে ভৰপূৰ এটা বৰ্ষ ৰাজ্য ৰাজনীতি অৰ্থনীতি ক্ৰীড়া আৰু সংস্কৃতিত আমি কি পালো কি হেৰুৱালো তাৰেই কিছু গুৰুত্বপূৰ্ণ মুহূৰ্ত বৰ্ষান্তত আমি উভতি চাব খুজিছোঁ 2022 বৰ্ষটোত দেশৰ সৰ্বোচ্চ পদত অধিষ্ঠিত মহামহিম ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ বছৰটোৰ মাজভাগত ৰাষ্ট্ৰপতি পদ শুৱনি কৰা দ্ৰৌপদী মুৰ্মু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহৰ অসম ভ্ৰমণ আছিলে ৰাজ্যৰ বাবে এটি গুৰুত্বপূৰ্ণ খবৰ 2022 বৰ্ষত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে দুবাৰকৈ অসম ভ্ৰমণ কৰে ফেব্ৰুৱাৰী মাহত তদানীন্তন ৰাষ্ট্ৰপতিগৰাকীয়ে তিনিদিনীয়া ভ্ৰমণসূচীলৈ অসমলৈ আহে এই ভ্ৰমণসূচীত ৰাষ্ট্ৰপতিগৰাকীয়ে বহুকেইটা কাৰ্যসূচীত অংশগ্ৰহণ কৰে ২৬ ফেব্ৰুৱাৰীত ৰাষ্ট্ৰপতিগৰাকীয়ে তেজপুৰ বিশ্ববিদ্যালয়ৰ ১৯ সংখ্যক সমাৱৰ্তনত মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে ২৭ ফেব্ৰুৱাৰীত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে বিশ্ব ঐতিহ্যক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা মিহিমুখত পুৱাৰ ভাগত হাতী আৰু জীপ ছাফাৰী কৰে আনহাতে ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ দ্বিতীয়টো অসম ভ্ৰমণ আছিল মে মাহত তামোলপুৰত অনুষ্ঠিত ৬১ সংখ্যক বড়ো সাহিত্য সভাত ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিছিল ৰাষ্ট্ৰপতিগৰাকীৰ উপস্থিতিত লোকে লোকাৰণ্য হৈ পৰিছিল তামোলপুৰৰ গজন ফাথাৰ অসমৰ আতিথ্যত মুগ্ধ হৈ পৰা বুলি ভাষণ প্ৰসংগত উল্লেখ কৰিছিল ৰাষ্ট্ৰপতিগৰাকীয়ে সাহিত্য আৰু ভাষা হমেশা লোগোঁ কো জোড়তি হয় লোগোঁ কে দিলোঁ কো জোড়তি হয় আৰু ৱো এছি কৌন সি বাতে হ্যায় ভাষা মে হোতি হ্যায় জো আপনাপন হোতা হয় আৰু ৱো আপনাপন আজ না জানে হমাৰে সমকক্ষ জো প্ৰদেশ জিনকা মেনে নাম লিয়া পশ্চিম বংগাল মেঘালয় অৰুণাচল সিকিম নাগালেণ্ড ত্ৰিপুৰা আৰু বিদেশো সে বাংলাদেশ আৰু নেপাল সে ভি यहाँ पर कुछ प्रतिनिधिगण आए हैं ये कितना आकर्षण है जो कि भाषा बोडो भाषा विदेशों से भी लोगों को यहाँ पर खींच लाई है ৰামনাথ কোবিন্দৰ কাৰ্যকাল উকুলি যোৱাৰ লগে লগে ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত জয়ী হৈ দেশৰ সৰ্বোচ্চ পদত অধিষ্ঠিত হৈ এগৰাকী আদিবাসী জনজাতীয় মহিলা দ্ৰৌপদী মুৰ্মু ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে 2022 বৰ্ষৰ অক্টোবৰ মাহত অসম ভ্ৰমণলৈ আহে তেওঁৰ এই ভ্ৰমণকালত কেইবাটাও প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে ৰাষ্ট্ৰপতি মুৰ্মুৱে 13 অক্টোবৰত IIT গুৱাহাটীৰ এক অনুষ্ঠানত অংশগ্ৰহণ কৰি ভাৰ্চুৱেল মাধ্যমেৰে ধুবুৰী চিকিৎসা মহাবিদ্যালয় ৰাষ্ট্ৰৰ প্ৰতি উচৰ্গা কৰে আনহাতে ৰাষ্ট্ৰপতিগৰাকীয়ে অসম প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত অনুষ্ঠিত এক অনুষ্ঠানত অংশগ্ৰহণ কৰি ৰাজ্যখনৰ বৰ্ণময় ইতিহাসক সোঁৱৰে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে তেওঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱ লাচিত বৰফুকন লক্ষ্মীনাথ বেজবৰুৱা জ্যোতি বিষ্ণুকে ধৰি বৰেণ্য ব্যক্তিসকলকো স্মৰণ কৰে আদিশক্তি মা কামাখ্যাকে আশীৰ্বাদ সে সম্পন্ন ইস পাৱন ভূমিক মে
प्रणाम करती हूँ। भारत माता के परमवीर पुत्र महानायक लाचित बोरफुकन की इस वीर स्थली को मैं नमन करती हूँ। 2022 বৰ্ষত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও এদিনীয়া ভ্ৰমণসূচীৰে অসমলৈ আহে। 28 এপ্ৰিলত কাৰ্বি আংলং জিলাৰ লৰিনথেপিত প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ লগে লগে ৰাজ্যৰ বিভিন্ন জনগোষ্ঠীৰ নৃত্য গীতেৰে প্ৰধানমন্ত্ৰীক উষ্ম আদৰণি জনোৱা হয়। তাৰ পাছতে প্ৰধানমন্ত্ৰী মোদীয়ে শান্তি, ঐক্য আৰু বিকাশ সন্দৰ্ভত এখন বিশাল জনসভাত অংশগ্ৰহণ কৰে। केड़ो आम अभांता नीली कारडम पजिरिगलो এই সভাতে তেওঁ ডিফু পশু চিকিৎসা মহাবিদ্যালয়, পশ্চিম কাৰ্বি আংলং আদৰ্শ চৰকাৰী মহাবিদ্যালয় আৰু কলঙা কৃষি মহাবিদ্যালয়কে ধৰি 500 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া কেইবাটাও প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰে। অনুষ্ঠানত ভাষণ দি মোদীয়ে কয় যে কাৰ্বি আংলঙৰ 6টা সংগঠনৰ সৈতে হোৱা শান্তি চুক্তি অনুসৰি অঞ্চলটোৰ উন্নয়নৰ বাবে 1000 কোটি টকা দিয়া হ'ব। অসম কি স্থায়ী শান্তি আৰু তেজ বিকাশ কে উসকে লিয়ে জো সমঝোতা হোৱা থা উসকো আজ জমিন পৰ উতাৰনে কা কাম তেজ গতি সে চল ৰহা হে। उस समझौते के तहत 1000 करोड़ रुपये के अनेक प्रोजेक्ट का शिलान्यास आज यहां पर किया गया है। তাৰোপৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ বিভিন্ন অঞ্চলৰ বাবে 2600তকৈও অধিক অমৃত সৰোবৰ খণ্ডাৰ কামো শুভাৰম্ভ কৰে। আনহাতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দ্বিতীয়টো কাৰ্যসূচীত ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত নতুনকৈ নিৰ্মাণ কৰা কৰ্কট ৰোগৰ চিকিৎসা কেন্দ্ৰটো আনুষ্ঠানিকভাৱে মুকলি কৰে। তাৰ পিছত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ডিব্ৰুগড়ৰ খনিকৰ পথাৰত আয়োজিত এখন জনসভাত অংশগ্ৰহণ কৰে। সভাত প্ৰধানমন্ত্ৰীগৰাকীক এটি বৃহৎ বিহুৱা দলে আদৰণি জনায়। এই সভাত ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে বৰপেটা, তেজপুৰ, দৰং, যোৰহাট, কোকৰাঝাৰ আৰু লখিমপুৰত নিৰ্মাণ কৰা 6টা কৰ্কট ৰোগৰ চিকিৎসা কেন্দ্ৰও উদ্বোধন কৰে। ইয়াৰ লগতে তেওঁ গোৱালপাৰা, ধুবুৰী, নগাঁও, গোলাঘাট, শিৱসাগৰ, তিনিচুকীয়া আৰু নলবাৰীত নিৰ্মাণ হ'বলগীয়া 7টা নতুন কৰ্কট ৰোগৰ চিকিৎসা কেন্দ্ৰৰ আধাৰশিলাও স্থাপন কৰে। 10 মে 2022 অসম আৰক্ষীৰ বাবে এক ঐতিহাসিক আৰু গৌৰৱোজ্জ্বল মুহূৰ্ত। গৃহমন্ত্ৰী অমিত শ্বাহে ৰাষ্ট্ৰপতিৰ হৈ গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত আয়োজিত এটা অনুষ্ঠানত অসম আৰক্ষীক ৰাষ্ট্ৰপতি নিচান প্ৰদান কৰে। এয়া আছিল অসম আৰক্ষী তথা অসমবাসীৰ বাবে 2022 বৰ্ষৰ এক সোণালী মুহূৰ্ত। ২০২২ বৰ্ষৰ অক্টোবৰ মাহত অমিত শ্বাহে 3দিনীয়া ভ্ৰমণসূচীৰে অসমত উপস্থিত হয়। 9 অক্টোবৰত ডেৰগাঁৱত দুদিনীয়া কাৰ্যসূচীৰে সন্ধিয়া আৰক্ষী অধীক্ষকসকলৰ অধিৱেশন অনুষ্ঠিত হয়। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে এই অধিৱেশন উদ্বোধন কৰে। আনহাতে 9 অক্টোবৰত গুৱাহাটীত উত্তৰ পূব পৰিষদৰ 70 সংখ্যক পূৰ্ণাংগ অধিৱেশন অনুষ্ঠিত হয়। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ অধ্যক্ষতাত অনুষ্ঠিত এই অধিৱেশনতে উত্তৰ পূব উন্নয়ন দপ্তৰৰ মন্ত্ৰী জি কে ৰেড্ডীৰ উপৰিও উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যৰ ৰাজ্যপাল, মুখ্যমন্ত্ৰী আৰু মুখ্য সচিবকে ধৰি শীৰ্ষ বিষয়াসকলে অংশগ্ৰহণ কৰে।
2022 বৰ্ষতে অসমৰ কেইবাটাও বিদ্রোহী সংগঠনে কেন্দ্র আৰু ৰাজ্য চৰকাৰৰ সৈতে শান্তি চুক্তিত স্বাক্ষৰ কৰে। কেইবাটাও সংগঠনৰ সদস্যই অস্ত্ৰ সম্বৰণ কৰি শান্তিৰ পথলৈ ঘূৰি আহে। দীর্ঘদিনীয়া সীমা সমস্যা সমাধানৰ বাবে মেঘালয়, অৰুণাচল প্ৰদেশ আৰু মিজোৰামৰ সৈতে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী আৰু মন্ত্ৰী পৰ্যায়ৰ কেইবাখনো বৈঠক অনুষ্ঠিত হয়। প্ৰিয় দৰ্শক, 2022 বৰ্ষত অসমত কেইবাটাও আন্তঃগাঁথনিমূলক প্ৰকল্পৰ শুভাৰম্ভ আৰু আধাৰশিলা স্থাপন কৰা হয়। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই 2022 বৰ্ষৰ 24 ফেব্ৰুৱাৰীত কালাপাহাৰ চৌহদ আৰু মহেন্দ্ৰ মোহন চৌধুৰী চিকিৎসালয় চৌহদত স্থাপন হ'বলগা গুৱাহাটীৰ দ্বিতীয়খন চিকিৎসা মহাবিদ্যালয়ৰ ভূমিপূজন সমাপন কৰে। কালাপাহাৰৰ চৌহদত 998.30 কোটি ব্যয়েৰে নিৰ্মাণ কৰিবলৈ লোৱা নতুন চিকিৎসা মহাবিদ্যালয়খন প্ৰাগজ্যোতিষপুৰ চিকিৎসা মহাবিদ্যালয় হিচাপে নামকৰণ কৰা হ'ব আৰু অহা 2-3 বছৰৰ ভিতৰত ইয়াৰ নিৰ্মাণ সম্পূৰ্ণ হ'ব বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে আশা প্ৰকাশ কৰে। 15 ফেব্ৰুৱাৰীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ অষ্টমখন চিকিৎসা মহাবিদ্যালয় লখিমপুৰ চিকিৎসা মহাবিদ্যালয় হাস্পাতাল আনুষ্ঠানিকভাৱে উদ্বোধন কৰে। লখিমপুৰত 5,089 কোটি ব্যয়ত নিৰ্মাণ কৰি উলিওৱা এই চিকিৎসা মহাবিদ্যালয়খনৰ জৰিয়তে উত্তৰ অসমৰ ৰাইজে বিশেষভাৱে উন্নত চিকিৎসাৰ সুবিধা লাভ কৰিব বুলি মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰে। 8 নৱেম্বৰত কামৰূপ জিলাৰ ছয়গাঁৱত 24,75 কোটি ব্যয় সাপেক্ষে 5,000 মেট্ৰিক টন ধাৰণ ক্ষমতাসম্পন্ন এটা শীতল ভঁৰাল উদ্বোধন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। May 31 মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আমগুৰিত ৰাজ্য তথা উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত প্ৰথমটো সৰ্ববৃহৎ সৌৰ শক্তি প্ৰকল্প আনুষ্ঠানিকভাৱে মুকলি কৰে। 70 মেগাৱাট শক্তিসম্পন্ন এই সৌৰ প্ৰকল্পটোৰ শুভাৰম্ভ কৰি মুখ্যমন্ত্ৰীয়ে কয় যে পৰৱৰ্তী সময়ত এই প্ৰকল্পত 30 মেগাৱাট সৌৰ শক্তি বৃদ্ধি কৰি প্ৰকল্পটোত মুঠ 100 মেগাৱাট সৌৰ শক্তি উৎপাদন কৰা হ'ব। 2022 বৰ্ষৰ 23 আগষ্টত হেঙেৰাবাৰীত অমৃত উদ্যান নামৰ এখন নতুন উদ্যান মুকলি কৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উত্তৰ পূৰ্বাঞ্চলৰ 8খন ৰাজ্যৰ 8গৰাকী শ্বহীদক স্মৰণ কৰি এই উদ্যানখন মুকলি কৰা হয়। আজি আমাৰ যিসকল মায়ে সৰু সৰু সন্তানসকলক ইয়াত লৈ আহিছে, এই 8টা মূৰ্তি চাই তেওঁলোকৰ বিষয়ে অধ্যয়ন কৰি ল'ৰা ছোৱালীসকলক যেতিয়া আমি শিকাব পাৰিম, তেতিয়া আমাৰ ইতিহাস কিমান পুৰণা আৰু আমি কিমান এটা প্ৰাচীন ঐতিহ্যৰ গৰাকী তাক আমাৰ নৱপ্ৰজন্মই বুজিব পাৰিব। আনহাতে জ্যোতি চিত্ৰবন ফিল্ম ষ্টুডিঅ'ত 22 আগষ্টত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অত্যাধুনিক কলা প্ৰযুক্তিৰ এটা দৃশ্য শ্ৰব্য হাব উন্মোচন কৰে। May 23 গুৱাহাটীৰ উলুবাৰীস্থিত আৰক্ষী নিয়ন্ত্ৰণ কক্ষত উপস্থিত হৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ইণ্টিগ্ৰেটেড ট্ৰেফিক মেনেজমেণ্ট ছিষ্টেমৰ শুভাৰম্ভ কৰে। May 30 চেৰাপভাটিৰ আৰ্যনগৰ উৰণীয়া সেতু আনুষ্ঠানিকভাৱে মুকলি কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এই উৰণীয়া সেতুখনে বৰ্তমান ৰিহাবাৰীৰ পৰা একেবাৰে লখৰালৈকে যিটো ট্ৰেফিক আছিল, সেই ট্ৰেফিকটোৰ পৰা ৰাইজক হাত সৰাৰ ক্ষেত্ৰত বহুতখিনি সহায় কৰিব। 2022 বৰ্ষৰ 5 ডিচেম্বৰৰ পৰা অসম চৰকাৰে আৰম্ভ কৰে বিকাশৰ এটা পথেক কাৰ্যসূচী। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই কাৰ্যসূচীৰ অধীনত বঙাইগাঁও, নলবাৰী, তামোলপুৰ, মৰিগাঁও, মাজুলী, বিশ্বনাথ, যোৰহাট, গোলাঘাটকে ধৰি ভালেকেইখন জিলাত 1,000 কোটি প্ৰকল্পৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে। 2022 বৰ্ষত কাৰ্বি স্বায়ত্তশাসিত পৰিষদ, দেউৰী স্বায়ত্তশাসিত পৰিষদ আৰু গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন অনুষ্ঠিত হয়। 22 এপ্ৰিলত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত 60টা ৱাৰ্ডৰ 58টা ৱাৰ্ডে দখল কৰে বিজেপি আৰু মিত্ৰজোঁটে।
আনহাতে 8 জুনত অনুষ্ঠিত কাৰ্বি স্বায়ত্ত পৰিষদৰ নিৰ্বাচনত 26টা পৰিষদীয় সমষ্টিৰ আটাইকেইটাতে বিজেপিয়ে জয়লাভ কৰে। দেউৰী স্বায়ত্ত পৰিষদৰ মুঠ আসন 22খনৰ 12খন দখল কৰে বিজেপি আৰু ইয়াৰ মিত্ৰজোঁটে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই অসমতো 13 আগষ্টৰ পৰা 15 আগষ্টলৈ হৰ ঘৰ তিৰংগা কাৰ্যসূচী ৰূপায়ণ কৰা হয়। 2022 বৰ্ষত ভাৰতে স্বাধীনতা লাভৰ 75টা বৰ্ষ সম্পূৰ্ণ কৰিলে। স্বাধীনতাৰ এই অমৃত মহোৎসৱৰ সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে দেশৰ জনতাক 13 আগষ্টৰ পৰা 15 আগষ্টলৈ ঘৰে ঘৰে তিৰংগা উত্তোলনৰ বাবে আহ্বান জনাইছিল। প্ৰধানমন্ত্ৰীৰ এই আহ্বানৰ প্ৰতি ব্যাপক সঁহাৰি জনাই অসমতো 3 দিন ধৰি ঘৰে ঘৰে পতাকা উত্তোলনেৰে এক নান্দনিক পৰিৱেশৰ সৃষ্টি কৰে অসমবাসীয়ে। অসমৰ শৌৰ্য বীৰ্যৰ প্ৰতীক, অসমৰ স্বাভিমান, জাতীয় বীৰ লাচিত বৰফুকনৰ 400তম জয়ন্তী এইবাৰ বৰ্ণাঢ্য কাৰ্যসূচীৰে দিল্লী আৰু অসমত উদযাপন কৰা হয়। জাগুঠা এক ৰাষ্ট্ৰ কৰণে হৰ চুনৌতী কা সামনা, মাতৃভূমি কি কৰণে ৰক্ষা উঠা এক মহাযোদ্ধা। ব্ৰহ্মপুত্ৰ সি প্ৰাচীন বিৰাসত কা বংশজ। লাচিত বৰফুকনৰ বীৰগাথাক ৰাষ্ট্ৰই জনাটো দৰকাৰ। এই উদ্দেশ্য আগত ৰাখিয়ে অসম চৰকাৰে এইবাৰ জাতীয় বীৰ, দেশপ্ৰেমৰ অনন্য নিদৰ্শন বীৰ যোদ্ধা লাচিত বৰফুকনৰ 400 বছৰীয়া জয়ন্তী বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰিলে। তদানীন্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে 2022 বৰ্ষৰ ফেব্ৰুৱাৰী মাহত এই জয়ন্তীৰ বছৰজোৰা কাৰ্যসূচীৰ শুভাৰম্ভ কৰিছিল শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত। আৰু এই 400 বছৰীয়া জয়ন্তীৰ সামৰণি অনুষ্ঠানৰ আয়োজন কৰা হয় নতুন দিল্লীৰ বিজ্ঞান ভৱনত। 23, 24 আৰু 25 নৱেম্বৰত অনুষ্ঠিত সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, গৃহমন্ত্ৰী অমিত শ্বাহ, বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমন, ভালেকেইগৰাকী কেন্দ্ৰীয় মন্ত্ৰী, বৰেণ্য সাহিত্যিক আৰু বিশিষ্ট ব্যক্তিসকলে। অনুষ্ঠানত লাচিত বৰফুকনৰ অমৰ গাথা সম্পৰ্কে আলোচনা চক্ৰও অনুষ্ঠিত হয়। এই অনুষ্ঠানৰ জৰিয়তে ইতিহাস প্ৰসিদ্ধ বীৰ যোদ্ধাগৰাকীৰ ত্যাগ, সাহস আৰু দেশপ্ৰেমৰ নিদৰ্শন ৰাষ্ট্ৰই অনুধাৱন কৰিব পাৰিলে। অসমীয়াৰ আবেগ সৰ্বস্ব গামোচাখনে ইতিমধ্যে দেশৰ পৰিধি অতিক্ৰমী বিশ্বৰ বুকুত স্থান লাভ কৰিবলৈ সক্ষম হয়। তেনে সময়তে আন এক খবৰে 2022 বৰ্ষত ৰাজ্যজুৰি আনন্দৰ ঢল নমাই আনিলে। জি আই টেগ লাভেৰে অসমীয়া গামোচাক প্ৰদান কৰা হ'ল যথাযথ স্বীকৃতি। 2022 বৰ্ষত ক্ৰীড়া ক্ষেত্ৰত অসমৰ ফালে কেইগৰাকী উজ্জীৱিত প্ৰতিভাই ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনে। ৰাষ্ট্ৰীয় খেল কমনৱেলথ গেমছকে ধৰি আন আন আগশাৰীৰ খেল প্ৰতিযোগিতাত উজ্বলি উঠে অসমৰ খেলুৱৈ। দুহেজাৰ 2022 বৰ্ষত ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত জিলিকি উঠিল অসমৰ খেলুৱৈ। 2022 বৰ্ষে জন্ম দিলে নতুন সম্ভাৱনাৰ। বাৰ্মিংহামত অনুষ্ঠিত কমনৱেলথ গেমছত 4জনীয়া স্বৰ্ণ পদক লাভ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনে অসমৰ নয়নমণি শইকীয়াই। নয়নমণি শইকীয়াৰ এই সাফল্যৰ পিছতে খেলুৱৈগৰাকীক এই বৰ্ষতে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে অৰ্জুন বঁটাৰে সন্মানিত কৰে। গুজৰাটত অনুষ্ঠিত 36 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়াত উজ্বলি উঠিল অসমৰ প্ৰতিভাৱান খেলুৱৈ। এইবাৰৰ ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমে 9টা সোণ, 10টা ৰূপ আৰু 9টা ব্ৰঞ্জৰ পদক লাভ কৰে। এইবাৰৰ ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমৰ যুৱ এথলীট অম্লান বৰগোহাঁয়ে 100 মিটাৰ আৰু 200 মিটাৰ দৌৰত ৰাষ্ট্ৰীয় অভিলেখ ভংগ কৰি দ্ৰুততম খেলুৱৈ হিচাপে পৰিগণিত হয়। দুয়োটা ইভেণ্টত খেলুৱৈগৰাকীয়ে স্বৰ্ণ পদক অৰ্জন কৰে। আনহাতে ডিচেম্বৰত অনুষ্ঠিত ৰাষ্ট্ৰীয় বক্সিং চেম্পিয়নশ্বিপত 75 কেজি শাখাত লাভলীনা বৰগোহাঁয়ে স্বৰ্ণ পদক অৰ্জন কৰে। 2022 বৰ্ষত অসমৰ ভালেকেইগৰাকী বৰেণ্য ব্যক্তিয়ে বিভিন্ন বঁটা আৰু সন্মানেৰে বিভূষিত হয়।
2022 বৰ্ষত বহু কেইগৰাকী বৰেণ্য ব্যক্তিয়ে নিজৰ কৰ্মৰাজিৰ বাবে বঁটা আৰু সন্মানেৰে বিভূষিত হয়। সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে কাৰ্বি আংলং জিলাৰ বিশিষ্ট সাহিত্যিক ধনেশ্বৰ ইংটি আৰু প্ৰয়াত সমাজকৰ্মী গান্ধীবাদী নেত্ৰী শকুন্তলা চৌধুৰীলৈ মৰণোত্তৰভাৱে পদ্মশ্ৰী সন্মান আগবঢ়োৱা হয়। 2022 বৰ্ষত কৃপাল কলিতা পৰিচালিত ব্ৰিজ কথাছবিখনে অসমীয়া ভাষাৰ শ্ৰেষ্ঠ ছবিৰ ৰজত কমল ৰাষ্ট্ৰীয় বঁটা আৰু আইমী বৰুৱাৰ পৰিচালনাৰে শ্যামখৰ ছবিৰ বাবে শ্ৰেষ্ঠ ডিমাচা ভাষাৰ ছবিৰ ৰজত কমল বঁটা লাভ কৰে। ২০২২ বৰ্ষত কেইবাগৰাকীও শিল্পীয়ে লাভ কৰে সংগীত নাটক অকাডেমী বঁটা। তাৰ ভিতৰত অন্যতম অভিনেতা প্ৰাঞ্জল শইকীয়া, শিল্পী গুণী নোজা, প্ৰসন্ন গগৈ, ৰঞ্জুমণি শইকীয়া আৰু অবিনাশ শৰ্মাই। 2022 বৰ্ষত ভাৰত চৰকাৰৰ সংগীত নাটক অকাডেমীয়ে পদ্মশ্ৰী সন্মানপ্ৰাপক নৃত্যাচাৰ্য যতীন গোস্বামীক সংগীত নাটক অকাডেমী ফেলোশ্বিপ অৰ্থাৎ অকাডেমী ৰত্ন সন্মান প্ৰদান কৰে। 2022 বৰ্ষৰ সাহিত্য অকাডেমীৰ বঁটাসমূহ ঘোষণা কৰা হয়। অসমীয়া ভাষাত ভুল সত্য নামৰ চুটিগল্প সংকলনখনৰ বাবে বিশিষ্ট গল্পকাৰ সাংবাদিক মনোজ গোস্বামীয়ে সাহিত্য অকাডেমী বঁটা লাভ কৰিছে। বড়ো ভাষাত সানশ্ৰেণী মদিৰা শীৰ্ষক কাব্য সাহিত্যৰ বাবে অকাডেমী বঁটা লাভ কৰিছে ৰশ্মি চৌধুৰীয়ে। ইফালে অসমীয়া ভাষাত কছাৰেঠি আৰায়া নাৰী নামৰ গ্ৰন্থখনৰ বাবে সাহিত্য অকাডেমীৰ অনুবাদ বঁটা লাভ কৰে তেজপুৰ বিশ্ববিদ্যালয়ৰ অধ্যাপিকা ডক্টৰ জুৰি দত্তই। বড়ো ভাষাত কাবুলি আলানী বাঙালী বিজি নামৰ উপন্যাসৰ বাবে অনুবাদ বঁটা লাভ কৰে ৰাজা দেৱজিৎ বসুমতাৰীয়ে। অসমৰ বিশিষ্ট সাহিত্যিক সাংবাদিক দিগন্ত উজাই ডাঙৰ মানুহৰ সাধুৰ বাবে সাহিত্য একাডেমীৰ শিশু সাহিত্য বঁটা লাভ কৰে। গল্পকাৰ প্ৰদ্যুম্ন কুমাৰ গগৈলৈ সাহিত্য একাডেমীৰ অসমীয়া ভাষাৰ যুৱ পুৰস্কাৰ আগবঢ়োৱা হয়। চকী আৰু অন্যান্য গল্প সংকলনৰ বাবে গগৈলৈ এই বঁটা আগবঢ়োৱা হয়। ইফালে বড়ো ভাষাত লংগানানী বখালী গঠৌ নামৰ উপন্যাসখনৰ বাবে শিশু সাহিত্য বঁটা আগবঢ়োৱা হয় দেওবাৰ ৰামচিয়াৰীলৈ। গাং ফুজানাই মাছেদাও সংকলনৰ বাবে বড়ো ভাষাৰ সাহিত্য একাডেমীৰ যুৱ পুৰস্কাৰ লাভ কৰে এলাংবাৰ মুছাহাৰীয়ে। মে আৰু জুন মাহত হোৱা প্ৰবল বৰষুণে ৰাজ্যত সৃষ্টি কৰে প্ৰলয়নকাৰী বান। কালৰূপী বান আৰু ভূমিস্খলনে প্ৰায় কেইখন জিলাতে তাণ্ডৱ সৃষ্টি কৰে যদিও বৰাক উপত্যকা, হাফলং চহৰ আৰু নামনিত বানে সংহাৰী ৰূপ ধাৰণ কৰে। 2022 বৰ্ষত হোৱা আগতীয়া বানে বিধ্বস্ত কৰে ৰাজ্য। প্ৰায়কেইখন জিলাতে এইবাৰ বানৰ সংহাৰী ৰূপ। বান আৰু ভূমিস্খলনত প্ৰাণহানি হয় বহুসংখ্যক লোক আৰু পশুধনৰ। উটুৱাই নিয়ে ঘৰ বাৰী, বিনষ্ট কৰে হেজাৰ হেজাৰ হেক্টৰ কৃষিভূমি। ভূমিস্খলনত তছনছ হয় সৌন্দৰ্যৰ ৰম্যভূমি হাফলং চহৰ। ব্যাহত হয় যোগাযোগ, ভগ্নপ্ৰায় ৰেল ষ্টেচন। এইবাৰৰ বানে কালৰূপ ধাৰণ কৰে বৰাক উপত্যকাত। নামনি অসমতো বানৰ তাণ্ডৱ। বানত ককবকাই থকা লোকক উদ্ধাৰৰ বাবে চৰকাৰৰ বিশেষ ব্যৱস্থা। খাদ্য সামগ্ৰী যোগানকে ধৰি সকলো ক্ষেত্ৰতে প্ৰশাসনৰ তীক্ষ্ণ নজৰ। বানত সকলো হেৰুওৱাসকলক চৰকাৰৰ যথোপযুক্ত সাহায্য। বানৰ এই বিভীষিকাই মে জুন জুলাই মাহত অসমৰ অৰ্থনীতিত এক কুঠাৰাঘাত। আশা প্ৰত্যাশাৰ মাজতে 2022 বৰ্ষত অসমৰ জনসাধাৰণক শোকস্তব্ধ কৰি অসমৰ বিভিন্ন ক্ষেত্ৰৰ ভালেকেইগৰাকী পুৰুধা ব্যক্তি পৰলোকলৈ গমন কৰে। সেইসকল বৰেণ্য ব্যক্তিলৈ আমাৰ শ্ৰদ্ধাঞ্জলি। 2022 বৰ্ষতে অসমে হেৰুৱালে ভালেকেইগৰাকী অসমীয়াৰ সুসন্তান। বিভিন্ন ক্ষেত্ৰৰ কেইবাগৰাকীও বৰেণ্য ব্যক্তিয়ে অসমবাসীক শোকসাগৰত পেলাই অজান ধামলৈ গতি কৰিলে। এইসকলৰ ভিতৰত সাহিত্য একাডেমী বঁটাপ্ৰাপক নামঘৰীয়া খ্যাত সাহিত্যিক অতুলানন্দ গোস্বামী, সত্ৰীয়া সংস্কৃতিৰ সাধক বুঢ়া সত্ৰীয়া বশিষ্ঠ দেৱশৰ্মা, অসমৰ চলচ্চিত্ৰ আৰু মঞ্চ জগতৰ চিৰসেউজ অভিনেতা নিপন গোস্বামী, চলচ্চিত্ৰ নিৰ্মাতা পৰিচালক চিত্ৰশিল্পী পুলক গগৈ, পদ্মশ্ৰী শকুন্তলা চৌধুৰী, চিত্ৰশিল্পী নীলপৱন বৰুৱা, অভিনেতা ভোলা কটকী,
সাহিত্যিক শিক্ষাবিদ ডক্টৰ শিৱনাথ বৰ্মন, শিক্ষাবিদ গৱেষক পণ্ডিত ডক্টৰ প্ৰফুল্ল মহন্ত, যশস্বী গীতিকাৰ সুৰকাৰ গায়ক অপূৰ্ব বেজবৰুৱা আৰু যুৱ অভিনেতা কিশোৰ দাসকে ধৰি ভালেসংখ্যক ব্যক্তি, এইসকল শ্ৰদ্ধেয় ব্যক্তিলৈ আমি যাচিছোঁ শ্ৰদ্ধাঞ্জলি। 2022 বৰ্ষৰ অপ্ৰাপ্তিবোৰ 2023ত প্ৰাপ্তি হ'ব, সুখ সমৃদ্ধিৰে ভৰি পৰিব বিশ্ব, আমাৰ দেশ, আমাৰ ৰাজ্য। কামনা কৰিছোঁ এখন শান্তিৰ অসম, প্ৰগতিৰ অসম। প্ৰিয় দৰ্শক, 2023 বৰ্ষটো আপোনালোকৰ বাবে মংগলময় হওক, আপোনালোক সকলো কুশলে থাকক। আপোনালোকলৈ নৱবৰ্ষৰ শুভকামনা জনাই বৰ্ষান্তৰ পৰা মই নৱজিৎ ডেকা আৰু মই মনেশ্বেতা মহন্তই বিদায় লৈছোঁ। উইচ ইউ অল এ ভেৰি হেপী নিউ ইয়াৰ 2023। নমস্কাৰ।